हेलो फ्रेंड्स, आज मैं बनाम लांच टाइम पोलाव और ये पोलावखिनि बनाबर कारण मैं जहा चाउल लैसो 1 केजी और ये जहा चाउल केटा मैं आगतियाके धुई थई दिम पानीखिनि निरा हबले। और इफाले 4टा मैं डांगर डांगर पियाज लैसो। ये पियाज केटा मैं समान आकारत मिहि मिहिके काटि लम। पियाजखिनि मिहि मिहिके काटि उठि अकनमान एनेके खुली खुली लैसो। एकेटा बादाम लैसो, केঁচা बादाम, इलाची लैसो 4टामान, आदा बटा लैसो, आदाखिनि पिसि लैसो। इफाले मैं ससपेনত गरम पानी करि थैसो रेडी करि। एतिया मैं याते तेल दिम, रिफाइन तेलेदी बनाम, घी दी बनालेও बनाब आपनालोके, गतिके मैं रिफाइन तेलेदी बनाम। एतिया मैं पियाजखिनि भाजी लওঁ। चिकेनखिनि मैं एक्सट्राके बनाम कारण चिकेनत सब मसला থাকিব, गतिके पोलाव बनाले मसला দিব नालागे। पियाज आदा हले হৈ যাব। এইখিনি मैं रঙा কৰি भाजी লওঁ। দি দিম मैं। যেনেকে বিৰিয়ানী বনাওঁতে বেৰিষ্টা বনোৱা যায় সেনেকে পিয়াজৰ বেৰিষ্টাটো বনাই ল'ব লাগিব। পিয়াজখিনি ৰঙচুৱা হ'ব ধৰিছে। এতিয়া মই বাদামখিনি দি দিম। এয়া পিয়াজখিনি ৰঙা হৈ গ'ল। এতিয়া মই চাউলখিনি দি দিম। চাউলখিনি ইয়াত ধুই থৈ দিছিলোঁ। এতিয়া এই পিয়াজৰ লগত চাউলখিনি ভাজি থাকিব লাগিব। লাগি নাযায় সেনেকে কন্টিনিউ ভাজিয়ে থাকিব লাগিব। এতিয়া এনেকে ভাজোতে ভাজোতে তেলটো এৰা খাব। এতিয়া মই ভাজি থাকোঁতে ইলাচি 4টা দি দিছোঁ আৰু আদা বটাখিনি দি দিছোঁ। চিকেন বনাওঁতে যেতিয়া মই নিমখ দিমে সেইকাৰণে মই অকণমান নিমখ দিছোঁ, বেছি দিয়া নাই, 1 চামুচমান হ'ব। এতিয়া মই 1 চামুচ ঘি দিছোঁ, ঘি বেছি নাছিলে তেও 1 চামুচ দি দিছোঁ, নিদিলেও হয়। এতিয়া চাউলকেইটা ভাজা খাইছে। এতিয়া মই পানী দিব লাগিব। পিয়াজৰ ৰঙচুৱা কালাৰটো এয়া চাউলত আহিছে, কালাৰটো ধুনীয়া হৈছে। এতিয়া মই সচপেনত থৈ দিয়া গৰম পানীখিনি ঢালি দিছোঁ। পানী ইমান দিব নালাগে, এইখিনি দিলেই হ'ল। চাউলখিনি ওলাও নোলাও অৱস্থাত এনেকৈ দিলেই হৈ যাব। এইখিনি পানীতে হৈ যাব। এতিয়া অকণমান সময় ঢাকি দিছোঁ। এতিয়া মই গেছৰ জুইটো কমাই দিছোঁ, একেবাৰে কমাই দিব। অলপ 5 মিনিটমান সময়ৰ পিছত মই ঢাকনিখন খুলি চাইছোঁ। এয়া ধুনীয়া কালাৰ আহিছে। চাউলখিনিও আধা সিজা হৈছে আৰু এতিয়া গেছটো কমাই ৰাখিব লাগিব। বহুত ধুনীয়া কালাৰ হৈছে। এতিয়া মই আৰু 5 মিনিটমান সময় এনেকৈ ঢাকি থৈ দিম। গেছটো আপোনালোকে কমাই ৰাখিব। আপোনালোকক চিকেন কাৰী বনোৱাৰ ৰেচিপি আগতে দি দিছোঁ, সেনেকৈ মই আজি বনাম আলু দি। এয়া কেৰাহীখনত তেল দি লৈছোঁ, পিঁয়াজ দিছোঁ। পিঁয়াজখিনি ভাজা হ'ল, ৰঙচুৱা হৈছে। চিকেনখিনি দি দিছোঁ।
নিমখ দিছোঁ, বিলাহী এটা দিছোঁ, আদা নহৰু পেষ্ট, অকণমান ভাজি উঠি এতিয়া মছলাবিলাক দি দিছোঁ। এয়া জলকীয়াৰ গুড়ি, টাটা চম্পন মছলা 1 চামুচ, জিৰা ধনিয়া 1 চামুচ, হালধি 1 চামুচ, পানী অলপমান দিছোঁ। আলুখিনি মই 2টা হুইচেল মাৰি ল'ম, তেতিয়া সোনকালে হ'ব। তেজপাত দিছোঁ। ইমান ধুনীয়া এটা কালাৰ আহিছে তৰকাৰীখনত। বিলাহীটো দিয়াৰ লগে লগে কালাৰটো ধুনীয়া হৈ যায়, সেইকাৰণে মই চিকেন বনালে এটা হ'লেও বিলাহী দি দিওঁ থাকিলে। চাওক কিমান ধুনীয়া কালাৰ হৈছে। এনেকুৱাকৈ তৰকাৰীত কালাৰ আহিলে মনটোও ভাল লাগে আৰু খাবলৈও ভাল লাগে। পোলাওৰ লগত আৰু ভাল লাগিব। মাজে মাজে অকণমান পানী দি মই চিকেনখিনি সিজাই লৈছোঁ। এতিয়া মই এয়া সিজা আলুখিনি দি দিছোঁ। আলুখিনি মই একেবাৰে বহুত সিজাই লোৱা নাই, আৰু 10 মিনিটমান সময় এনেকৈ চিকেনখিনিৰ লগত সিজাম। এতিয়া মই আকৌ ঢাকি দিছোঁ। এয়া চাওক পোলাওখিনি কিমান ধুনীয়া হৈছে। এয়া চিকেন কাৰী ৰেডি হৈ গ'ল। এতিয়া মই প্লেটিং কৰিম। এয়া চাওক। আমৰ আচাৰ, আজিৰ লাঞ্চ প্লেট এইখনে, আৰু বেছি আইটেম বনোৱা নাই।